নমস্কাৰ শিক্ষাগুৰুসকল 2026-27 শৈক্ষিক বৰ্ষৰ বাবে UDISE প্লাস বৰ্তমানে মুকলি কৰি দিয়া গৈছে আৰু UDISE প্লাছত আমাৰ বিদ্যালয় পৰ্যায়ত বৰ্তমানে আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰগ্ৰেছন এক্টিভিটিখিনি কমপ্লিট কৰিব দিয়া গৈছে অৰ্থাৎ আমাৰ ছাত্ৰ-ছাত্ৰীসকলে বছৰীয়া পৰীক্ষা দি ইতিমধ্যে পৰৱৰ্তী শ্ৰেণীলৈ প্ৰমোশন পাইছে বা পৰৱৰ্তী শ্ৰেণীৰ কাৰণে তেওঁলোকে বেলেগ স্কুললৈ গৈছে গতিকে তেওঁলোকক আমি UDISE প্লাছতো পৰৱৰ্তী শ্ৰেণীলৈ প্ৰগ্ৰেছ কৰাই দিব লাগিব বা প্ৰমোট কৰি দিব লাগিব আজিৰ ভিডিঅ'টিত মই আপোনালোকক দেখুৱাব চেষ্টা কৰিম কিদৰে আমাৰ UDISE প্লাছ 2026-27ত ছাত্ৰ-ছাত্ৰীসকলক প্ৰগ্ৰেছ কৰাব লাগিব আমি প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত গৈ UDISE প্লাছ বুলি সাৰ্চ কৰিম আৰু তাৰ পিছতে আমাৰ স্ক্ৰিনত যোনটো প্ৰথম ওলাব UDISE প্লাছ বুলি তাতে আমি ক্লিক কৰি দিম আৰু আমাৰ তেতিয়া এনে ধৰণৰ এটা পেজ খুল খাই ওলাব আহি তাৰে যদি আমি হু চুকত দেখো আমি দেখা পাম লগিং ফৰ অল তেনে ধৰণে আমি দেখা পাম আৰু মডিউল আমি তাতে হু চুকৰ লগিং ফৰ অল মডিউলত ক্লিক কৰি দিব লাগিব আপোনালোকে একেবাৰে হু চুকলৈ চাব তাতে আপোনালোকে দেখা পাব লগিং ফৰ অল মডিউল বুলি গতিকে মই তাতে ক্লিক কৰিলো তাৰ পিছত আপোনালোকৰ ৰাজ্য সিলেক্ট কৰাৰ কাৰণে অপচনটো পাব ড্ৰপ ডাউনলৈ যাব গৈ পেলাই আসাম আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰি গো বটনটো ক্লিক কৰি দিব গো বটন ক্লিক কৰাৰ লগে লগে আপোনালোকে স্ক্ৰিনত দেখা পাব যে কিছুমান অপচন ওলাই আহিব তাৰে আপোনালোকৰ যোনটো শেষৰ অপচন দেখি আছে ষ্টুডেন্ট মডিউলত আমি যাম কাৰণ আমি ষ্টুডেন্টৰ প্ৰগ্ৰেছন কৰিব গৈ আছো তাৰে আমি তাতে ক্লিক কৰিলো ক্লিক কৰাৰ পাছত আপোনালোকৰ স্ক্ৰিনত আপোনালোকৰ ইউজাৰ নেম পাছৱৰ্ড আৰু ক্যাপচাটো দি পেলাই লগইন কৰিব লাগিব গতিকে আপোনালোকে নিজৰ বিদ্যালয়ত লগইন কৰি ল'ব আপোনালোকৰ স্ক্ৰিনত ওয়েলকাম আপোনালোকৰ হেড টিচাৰজনৰ নাম দেখুৱাব আৰু আপোনালোকে ৰঙা বেকগ্ৰাউণ্ডত দেখা পাব 2026-27 আৰু তাৰ তলত দেখা পাব 2025-26 আমি যেটো 2026-27 ৰ ষ্টুডেন্ট প্ৰগ্ৰেছন কৰিম গতিকে আমি 2026-27 ৰঙাকে যোনটো আছে তাক আমি তাতে আমি ক্লিক কৰি লম তাতে ক্লিক কৰি লোৱাৰ লগে লগে আপোনালোকে স্ক্ৰিনত দেখা পাব যে আপোনালোকৰ গোটেই ষ্টুডেন্টখিনি যি কিবা পপআপ উলিয়ালে আপোনালোকে ক্লোজ বটন ক্লিক কৰি দিব আৰু গোটেই ষ্টুডেন্টখিনি আপোনালোকে দেখা পাব 00 দেখুৱাই থাকিব কাৰণ আপোনালোকে এতিয়ালৈকে ষ্টুডেন্টৰ প্ৰগ্ৰেছন কৰা নাই গতিকে 0 দেখুৱাই আছে তাতে আপোনালোকে ভয় খাব নালাগে ইয়াতে আমি ষ্টুডেন্টৰ প্ৰগ্ৰেছন কৰিব লাগিব তাৰ কাৰণে আমি ড্যাশবৰ্ডৰ তলৰ ফালে যি স্কুল মুভমেন্ট এণ্ড প্ৰগ্ৰেছন আছে তাতে ক্লিক কৰি তাৰ ড্ৰপ ডাউনত থকা প্ৰথম অপচনটো প্ৰগ্ৰেছন এক্টিভিটিত আমি ক্লিক কৰি লম কৰাৰ লগে লগে আপোনালোকে স্ক্ৰিনত এনে ধৰণৰ এটা পেজ খুল খাব আৰু ইয়াতে আপোনালোকে ওপৰতে দেখা পাই আছে সিলেক্ট ক্লাছ আৰু সিলেক্ট স্কুল এই দুটা অপচন দেখা পাই আছে তাতে আপোনালোকে ক্লাছটো সিলেক্ট কৰিব যোনটো ক্লাছৰ আপোনালোকে প্ৰগ্ৰেছন কৰিব বিচাৰে আৰু সেকশন সিলেক্ট কৰিব সেকশন নাথাকিলেও আপোনালোকে এ সেকশন সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পিছত আপোনালোকে গো বটনটো ক্লিক কৰিব এই আপোনালোকে স্ক্ৰিনৰ ক্লাছ 5 ৰ সকলোবোৰ ল'ৰা-ছোৱালী ডিটেইলছ দেখা পাব আৰু অকনমান খুফাললৈ যদি যায় তেতিয়াহলে প্ৰগ্ৰেছন ষ্টেটাস 2025-26 আপোনালোকে দেখা পাব ইয়াতে আপোনালোকে প্ৰথম যোনটো আছে প্ৰগ্ৰেছন ষ্টেটাস তাত ক্লিক কৰিলে তিনটা ড্ৰপ ডাউন ওলাই আহিব তাৰে যোনটো আপোনালোকৰ ষ্টুডেন্টজনৰ ক্ষেত্ৰত হয় হেতু আপোনালোকে সিলেক্ট কৰিব প্ৰমোটেড বাই এক্সামিনেশনটোৱে হয় সো হেতু আপোনালোকে সিলেক্ট কৰিব আৰু শেষত 4 নম্বৰত দেখা পাব ষ্টুডেন্ট গৰাকীৰ এগেইনষ্টত যে স্কুলিং ষ্টেটাসটো লেফট স্কুল উইথ টিসি উইদাউট টিসি ইয়াৰ এটো আপোনালোকৰ ক্লাছ 5 ৰ কাৰণে এনে ধৰণৰ হ'ব বেলেগ ক্লাছৰ কাৰণে বেলেগ থাকিব মই আপোনালোকক দেখুৱাম আৰু ইয়াৰ পিছতে আপোনাৰ এলিজিবল প্ৰমোটেড ক্লাছটো আপুনি আহি যাব যেটো 5 ৰ ষ্টুডেন্ট প্ৰমোট হৈছে পাস কৰিছে তেতিয়ালে 6 দেখুৱাব ইয়াত আৰু তাৰে শেষত একশন বটনটোত আপোনালোকে দেখা পাব একশনৰ তলত আপডেট বুলি থাকিব আপোনালোকে তাত আপডেটটো ক্লিক কৰিব আৰু এনেকৈ প্ৰতিটো ষ্টুডেন্টক কৰাৰ পিছত একদম শেষলৈকে আপোনালোকে নামি আহিব তললৈকে আৰু তলত আপোনালোকে যদি আহে তেতিয়াহলে তলত আপোনালোকে দেখা পাব ফাইনালাইজ বটন এটা দেখা পাব তাতে আপোনালোকে ক্লিক কৰিব তেতিয়ালৈকে আপোনাৰ ক্লাছ 5 কমপ্লিট হৈ যাব আপোনালোকে এটা পপআপ ওলাব আৰু পপআপটোত আপোনালোকে ক্যান্সেল বা কনফাৰ্ম দুটা অপচন পাব কনফাৰ্ম অপচনটো দি দিব তেতিয়া আপোনালোকৰ ক্লাছ 5 কমপ্লিট হ'ব তাৰপিছত মই আপোনালোকক আন এটা ক্লাছত গৈ পেলাই দেখাব বিচাৰি আছো আমি সিলেক্ট কৰো আহক চতুৰ্থ মান শ্ৰেণী যদি আমি সিলেক্ট কৰো সেকশন এ দিও 4 সিলেক্ট কৰি সেকশন এ দিও আৰু গো বটনটো যদি ক্লিক কৰি দিও তেতিয়াহলে আপোনালোকৰ সন্মুখত 4 ষ্টুডেন্টখিনি দেখা পাব আৰু একে ধৰণৰে আপোনালোকে যদি তেওঁলোকৰ প্ৰগ্ৰেছন ষ্টেটাসটো যায় গৈ পেলাই যদি আপুনি সিলেক্ট কৰে তেতিয়াহলে চাব প্ৰগ্ৰেছন ষ্টেটাসত আপোনালোকক ড্ৰপ ডাউনত তিনটা বস্তু ওলাব প্ৰমোটেড বাই এক্সাম নট প্ৰমোটেড তেনেকৈ আমি প্ৰমোটেড বাই এক্সামটোকে দিম আৰু তলত যদি চাই তেতিয়া ষ্টাডিং ইন সেম স্কুল অপচনটো পাব যেটো 4ত পঢ়ে গতিকে একে স্কুলত পঢ়িব পাৰে 5ত সম্ভৱত হেতুৱে হ'ব আৰু নহলে টিসি নন টিসিটো আহিব গতিকে আপোনালোকে সেম স্কুলটোকে সিলেক্ট কৰিব আৰু আপডেট বটনটো ক্লিক কৰি দিব
আপডেট বটনটো ক্লিক কৰাৰ পিছত এজন ষ্টুডেণ্ট আপডেট হ'ব তেনেকৈ আপোনালোকে প্ৰতিজন ষ্টুডেণ্টৰে এই তথ্যখিনি দি আপডেট কৰিব লাগিব আৰু শেষত তললৈ আকৌ নামি আহিব আহি পেলাই ফাইনেলাইজ বটনটো যদি ক্লিক কৰে তেতিয়াহ'লে ক্লাছ 4ও আপোনালোকৰ কমপ্লিট হ'ব আৰু এইদৰে প্ৰতিটো ক্লাছ আপোনালোকে কমপ্লিট কৰিব লাগিব আৰু কমপ্লিট কৰাৰ পিছত শেষত আপোনালোকে ফাইনেলাইজ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে আকৌ সেই প্ৰগ্ৰেছন এক্টিভিটিত যাব প্ৰথম পেজটোত ইয়াত আমি গো বটনত গৈ কামখিনি কৰি আছিলোঁ কিন্তু এইবাৰ গো বটন নহয় এইবাৰ ফাইনেলাইজ প্ৰগ্ৰেছন যোনটো বটন আছে সেই বটনটোত আমি যাব লাগিব 4 নম্বৰ যোনটো আছে 1 2 3 4 চাৰিটা যদি 4 নম্বৰ শেষৰটো তাতে আপোনালোকে ক্লিক কৰিব আৰু যোনটো বক্স আছে বক্সটো টিক কৰি দিব টিক কৰাৰ পিছত সাবমিট বটনটো আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ বিদ্যালয়ৰ সম্পূৰ্ণ প্ৰগ্ৰেছন এক্টিভিটিটো ফিনিশ হৈছে বুলি দেখুৱাব তাৰ আগতে আপোনালোকে প্ৰতিটো ক্লাছৰ কৰি ল'ব লাগিব আৰু প্ৰতিজন ষ্টুডেণ্টৰ কৰাৰ পিছত প্ৰতিটো ক্লাছ কৰি লৈ পেলাই শেষত সাবমিট বটনটো ক্লিক কৰিব ধন্যবাদ